নমস্কাৰ বন্ধুসকল, মই পদ্ম গগৈ। আজি ভতিজাটোৰ কাৰণে এটা মোবাইল আনিবলৈ গৈছিলোঁ, পোকো X3 Pro। সেই মোবাইলটো দোকানত নাই, তাকে বেলেগ এটা মোবাইল ল'বলগীয়া হ'ল, নাইজো মোবাইল। ভতিজাটো ইমান পচন্দ হোৱা নাই, তথাপিতো ল'বলগীয়া হ'ল আৰু, উপায় নাই, বেলেগ মোবাইল পচন্দ নকৰে। সেই পোকো X3 Pro ল'ম বুলি আশা কৰি আছোঁ। সাবস্ক্রাইব করে দিব।